ভিডিওটোত মই আপোনালোকক ফুচকা বা পানীপুৰি বনাই দেখুৱাম। ইয়াৰ বাবে মই লৈছোঁ একাপ চুজি আৰু একাপ ময়দা। আধা চামুচ বেকিং চোডা আধা চামুচ নিমখ এচামুচ ৰিফাইণ্ড তেল। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এইখিনি 15 মিনিট ভাজি থ'ম। আৰু ইয়াত মই তেতেলী টেঙাৰ পানী লৈছোঁ। ইয়াত মই আধা চামুচ নিমখ দিছোঁ। আধা চামুচ চাট মচলা দিছোঁ। আৰু অকণমান জিৰাৰ গুড়ি দিছোঁ। ইয়াত মই পদিনা আৰু কেঁচা জলকীয়াৰ এটা পেষ্ট বনাইছিলোঁ, ইয়াত দিছোঁ। ভালদৰে মিক্স কৰি দিম। ইয়াত দুটা আলু বইল কৰি লৈছোঁ। ইয়াত মই কেঁচা পিঁয়াজ দিছোঁ, পদিনাৰ পাত, শুকান জলকীয়াৰ গুড়ি, আধা চামুচ নিমখ আৰু আধা চামুচ চাট মচলা দিছোঁ। এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া এইখিনি 15 মিনিট হৈ গৈছে। এতিয়া মোৰ এইখন বেলা হৈ গৈছে। এইখিনি মই কাটিবৰ কাৰণে এনেকুৱা জোখৰ এটা সাফল লৈছোঁ, সৰু বটলৰ। এইখিনি গৰম হোৱাৰ পিছত মই ইয়াত দিছোঁ এতিয়া মোৰ ফুচকা ৰেডি হৈ গৈছে। ধুনীয়া হৈছে। মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব।